এই মুহূৰ্তত আমি নিউজ নেষ্টৰ সমূহ দৰ্শক দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। সোণাপুৰৰ মালৈবাৰীত কলং নৈ লৈছে সংহাৰী ৰূপ। বিঘাই বিঘাই বুৰাই পেলাইছে কৃষিভূমি, পথাৰতে ডুব গৈছে পকা ধান। ঘণ্টাত ডেৰৰ পৰা দুই ফুটলৈ বৃদ্ধি পাইছে কলং নদীৰ জলস্তৰ, যাৰ ফলত এতিয়া দিশহাৰা হৈ পৰিছে কৃষক ৰাইজ। আমি পুনৰ জনাইছোঁ নিউজ নেষ্টৰ প্ৰতিগৰাকী দৰ্শকক এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। সোণাপুৰৰ মালৈবাৰীত কলং নৈ লৈছে সংহাৰী ৰূপ। বিঘাই বিঘাই বুৰাই পেলাইছে কৃষিভূমি, পথাৰতে ডুব গৈছে পকা ধান। ঘণ্টাত ডেৰৰ পৰা দুই ফুটলৈ বৃদ্ধি পাইছে কলং নদীৰ জলস্তৰ, আৰু এতিয়া যাৰ ফলত দিশহাৰা হৈ পৰিছে কৃষক ৰাইজ। আৰু এই মুহূৰ্তত আমি নিউজ নেষ্টৰ প্ৰতিগৰাকী দৰ্শকক জনাইছোঁ সেই বিশেষ খবৰটি। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলা পোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিচপত আহি আছে ডাক্তৰ মায়াং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিচ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।